এতিয়া আমি ৰেডি হৈছো নতুন এডোখৰ ঠাই ফুৰিবলৈ আৰু আপোনালোককো দেখুৱাই থাকিম হয়তো আপোনালোকে বহুতে মোৰ ভিডিঅ'ছ আহিবও পাৰে কিন্তু তথাপিও মই মোৰ ভিডিঅ' দেখুৱাম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈ কলৈ যাওঁ আৰু এতিয়া আমি গাড়ীত বহি লওঁ যে এতিয়া আমি গৈ আছো আলিবাগ বিচ আৰু ইয়াতে এবাৰ মই ভিডিঅ' কৰি অকণমান দেখুৱাইছো আমাৰ গুৱাহাটীৰ নিচিনা লাগিছে অকণমান ভিডিঅ'টো আপাৰাসমৰ পৰা যেতিয়া আমি গুৱাহাটী সোমাওঁতে যোৰাবাটৰ যিখিনি দৃশ্য একেবাৰে তেনেকুৱা যেনে লাগিছে সেইটো কাৰণে আপোনালোককো দেখুৱাইছোঁ সেয়া চাওকচোন আমাৰ সকলোৰে পেট পূজা কৰা হৈ গ'ল আকৌ এতিয়া আমি গৈ আছো আৰু এতিয়া গাড়ীত গৈ থকা ভিডিঅ' কৰি নাথাকো কাৰণ ভিডিঅ'টো দীঘলীয়া হৈ যাব আলিবাগ গৈ পোৱাৰ পাছত আকৌ ভিডিঅ'টো আৰম্ভ কৰিম দেখিছেনে ৰাইচুকল কি সুন্দৰ পৰিৱেশ আমি আহি পাই গ'লো অলপ আগে আৰু ইয়াত আহি প্ৰথম নামি ইমান ভাল লাগিছে নহয় মোৰ ক'বলৈ ভাষাই নাই ইয়াত ঘোঁৰা গাড়ীত এনজয় কৰিব পাৰে উঠি আৰু এ টি ভি বাইক চলাব পাৰে চাইকেল চলাব পাৰে ধুনীয়া কালাৰফুল চাইকেল আছে আৰু উট চাৱাৰী কৰিব পাৰে মানে কি কৰিব পাৰে সেয়া আপোনালোকৰ নিজৰ চইচ আৰু এতিয়া তলত নামি যাওঁচোন কি কৰোঁগৈ এয়া ওচৰলৈ আহি গৈছোঁ চাওকচোন মানুহবোৰ কিমান ফূৰ্তি কৰি আছে আজি মই এখন ট্ৰাই কৰিম চাওঁচোন পাওঁনে নোৱাৰোঁ ভালদৰে আৰু যিমানখিনি পাৰোঁ ভিডিঅ' কৰি দেখুৱাম বাৰু কেমেৰা পকৰগে আছে আছে এই ব্লগ মে আয়েগা ফটো হাম আবি হে চালু হে আবি তুম কৰা মন নহয় বেটো দেখাও আছে আছে প্ৰথমে মই ভাবিছিলোঁ এ টি ভি বাইকখন বহুত গধুৰ হ'ব চলাবলৈ নোৱাৰিম কিন্তু এবাৰ চলোৱাৰ পিছত ইমান ভাল লাগিলে নহয় মোৰ হেঁপাহে নপলালে চলাই থাকোঁ তেনেকুৱা লাগি আছিলে সঁচাকৈ এইফালে আমাৰ বাইদেউ কিন্তু চবচোন ইমান যে এনজয় কৰিছে নহয় আমি সকলোৱে বহুত এনজয় কৰিলোঁ
enjoy korem dekhoy jam video tu apnar logo sai rakhibo koloi ya amar beta hobe kenu ba lagise kwa bhal lagise oi batao kitna hua bolo yo kapo sense ko bole jaau bolo mane kapo puri bolo कितना है इसका प्राइस 120 जरा कम कर दो अब तो लगे लेवल के लिए कौन सा है चश्मा लगे चश्मा इसको सनग्लास दे दो मुझे ये दे दो लगे भाई तो लबा लगे बने चश्मा दे दो और दिखाओ, और दिखाओ। इधर होगा ना? ये नहीं चाहिए। ये और ये कितना होगा? 250। 250। 200 ले ले। वो नहीं चाहिए। इसका कितना? 120। और वो 130। 240। हो जाएगा, हो जाएगा, दीदी हो जाएगा। ससुराल पिंडी लो। ससुराल पिंडी लो। Ada de dekhai dia pala sa? Sa? Ini lo. Baba, rude lagi sini. Bola, aha. Beta pindhi lo aku sunglass kon dia bhal lagibo beta pindha sa. Na pindha na. Ahi ahi adoi dia. Pindha. Na photo hon tul dim dana mo. Baba, hero lagi sini. Baik dong, tunggu ya ke? Ini lagi sih pula, ini foto. Kena kuat horner, kena kuat color or cap lagi. Sob color ya sih ya, lagi sih, mana dunia kue? Aree, file sunglass black sob. Aru ya sok sun, alibal bisor, pobeh duaro, agor bisor, aru মই প্ৰথম আহি লৰা লৰিকে দেখুৱাই নহল এতিয়া অলপ আপোনালোকক দেখুৱাই দিছো এনেকুৱা এখন লৈ লোৱা নেকি দুনা কাপোৰ হ'ল বোলে আহোঁতে এই ঠাইখিনি দেখিলোঁ চকচোন কিমান ধুনীয়া লাগিছে গছখিনি একে চাইজৰ দেখিবলৈ একে একে সৰু ল'ৰা ছোৱালী খেলিবৰ কাৰণেও ঠাই আছে ইয়াতে এতিয়া আমি কাপোৰ চেঞ্জ কৰাৰ পিছত সাগৰৰ মাজত থকা এটা কিলালৈ যাম আৰু আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব আৰু এতিয়া এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ নেক্সট ভিডিঅ'লৈ আহি আছোঁ আপোনালোকৰ ওচৰলৈ বাই বাই